নমস্কাৰ মই উৎপল জুই এতিয়া উমি উমি জ্বলি থকা নাই জুই এতিয়া দপদপাই জ্বলিছে এই জুই নিৰ্বাপন কৰাটো এতিয়া সহজ হৈ থকা নাই কেৱল কংগ্ৰেছৰ নহয় দেশৰ গণতন্ত্ৰৰ ঘৰ ভঙা বিজেপিৰ এইবাৰ উলুতাই ঘৰ ভঙা আৰম্ভ হৈছে ৰাজ্যত ভাৰতীয় জনতা পাৰ্টি চৰকাৰৰ বৃহৎ জয় জয় মই মই অৱস্থা চলি থকাৰ সময়তে এফালৰ পৰা খহিব ধৰিছে বিজেপিৰ ভেটি ৰাজেন গুহাই অশোক শৰ্মা মৃণাল শইকীয়াই আৰম্ভ কৰা বিদ্ৰোহ এতিয়া বিজেপিৰ বৰঘৰত সৰ্বস্তৰতে বিয়পি পৰিছে ৰাজ্যত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পাছৰে পৰা কবলৈ আৰম্ভ কৰা হৈছিল যে ৰাজ্যত এতিয়া বিৰোধী নাই ৰাজ্যত আৰু ত্ৰিশ বছৰলৈ বিজেপিৰ বাহিৰে আন কোনো চৰকাৰ নাহে অৰ্থাৎ এনে এক ধাৰণা দিব বিচৰা হৈছিল যে অহা তিনিটা দশকলৈ ৰাজ্যত নিকপ কপীয়া হ'ল বিজেপিৰ ভেটি কিন্তু সেই ধাৰণা ভুল প্ৰমাণিত কৰিলে সদ্যসমাপ্ত লোকসভা নিৰ্বাচনে এই নিৰ্বাচনত বিজেপি দল আৰু চৰকাৰে মূল প্ৰতিদ্বন্দ্বীৰূপে লোৱা গৌৰৱ গগৈৰ বিজয় আৰু সামগ্ৰিকভাৱে বিজেপিতকৈ কংগ্ৰেছৰ ভোট শ্বেয়াৰ বৃদ্ধিয়ে বিজেপিৰ ধাৰণাক ভুল প্ৰমাণিত কৰিলে কিন্তু ইমানতে শেষ নহ'ল এই নিৰ্বাচনৰ প্ৰভাৱ এই সদ্যসমাপ্ত লোকসভা নিৰ্বাচনৰ পাছৰ জোকাৰণিটো যেন এতিয়া লাহে লাহে অনুভূত হ'বলৈ ধৰিছে ৰাজ্যত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালৰ তিনিটা বছৰ পাৰ হওঁতে সলনি হ'বলৈ ধৰিছে ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট পৰিস্থিতি এনে পৰ্যায় পাইছেগৈ ক্ষমতাশালী মন্ত্ৰীৰ হস্তক্ষেপেও দলটোৰ তৃণমূলৰ পৰা ৰাজ্যিক স্তৰলৈ বিয়পি পৰা বিক্ষোভ দমন কৰিবলৈ সক্ষম হোৱা নাই দলৰ নেতৃত্ব এক প্ৰকাৰ ন বিজেপিৰ হাতলৈ যোৱাৰ পাছৰ পৰা যেন গুৰুত্ব নোহোৱা হ'ল পুৰণা বিজেপিৰ যাৰ বাবে ইতিমধ্যে দলৰ জ্যেষ্ঠ নেতাসকলৰ মাজত ভিতৰি ভিতৰি দেখা পোৱা বিদ্ৰোহে এইবাৰ চূড়ান্ত ৰূপ ল'বলৈ আৰম্ভ কৰিছে বিজেপি অগপৰ ভিতৰ চৰাত যে কোনো সুস্থ পৰিৱেশ বিৰাজ কৰি থকা নাই অথবা কেইজনমান ক্ষমতাশালীৰ গোটেই যে এতিয়া সমগ্ৰ বিজেপি দল সেই কথা লুকাই থকা নাই ইতিমধ্যে লোকসভা নিৰ্বাচনৰ পূৰ্বে অসমৰ বিভিন্ন ঠাইত পুৰণি বিজেপি কৰ্মীসকলে বৰ্তমানৰ শাসক পক্ষৰ প্ৰতি অসন্তুষ্ট হৈ অন্য দলত যোগদান কৰা দেখিবলৈ পোৱা গৈছিল আৰু সেই ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি এইবাৰ পদুম ফুল এৰিবলৈ সাজু হৈছে প্ৰায় এক ডজনতকৈ অধিক বিজেপি নেতা 2026ৰ বিধানসভা নিৰ্বাচন যিমানেই চমু চাপিছে সিমানেই বিজেপিৰ বৰঘৰৰ ভেটি লৰিবলৈ আৰম্ভ কৰিছে যি ঘটনাই বিজেপিৰ নেতৃত্বাধীন চৰকাৰখনলৈ আহিব পৰা ৰাজনৈতিক সংকটৰ ইংগিত বহন কৰিছে গৌৰৱ গগৈৰ বিপুল বিজয়ত শংকিত হৈ উজনিৰ আহোম জনগোষ্ঠীক সন্তুষ্ট কৰিবলৈ পবিত্ৰ মাৰ্ঘেৰিটাক কেন্দ্ৰীয় মন্ত্ৰিত্ব প্ৰদানৰ কৌশলো যেন কামত নাহিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইতিমধ্যে বিজেপিৰ দুই প্ৰবীণ আহোম জনগোষ্ঠীৰ নেতা ভৱেন মোহন আৰু যুধিষ্ঠিৰ গগৈয়ে বিজেপি ত্যাগ কৰাৰ ঘটনা সংঘটিত হৈছে বিজেপিৰ এই দুই নেতাই পদত্যাগৰ মাজতেই বিজেপি এৰিবলগীয়া নেতাৰ যিখন তালিকা প্ৰকাশ পাইছে সি স্বাভাৱিকতেই ৰাজ্যৰ ৰাজনীতিত জোকাৰণি তুলিছে তালিকাত আছে প্ৰাক্তন বিধায়কৰ পৰা বৰ্তমানৰ বিধায়কলৈকে প্ৰাক্তনৰ ভিতৰত আছে বিনন্দ শইকীয়া মানসিং ৰংপি প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গুহাই বৰ্তমানৰ বিধায়ক বলিন চেতিয়া সুৰেণ ফুকন মৃণাল শইকীয়া আদিৰ নাম অগপ এৰা তালিকাটো আছে প্ৰতিষ্ঠাকালৰ পৰা বৰ্তমানৰ নেতালৈকে বিজেপিত আত্মসমৰ্পণ কৰি ক্ষমতাৰ হোৱাত লৈ থকা অগপৰ সভাপতি অতুল বৰাই আমিয়ে আটাইতকৈ ডাঙৰ জাতীয়তাবাদী ডাঙৰ আঞ্চলিকতাবাদী বুলি দাবী কৰাৰ বিপৰীতে দলটোৰ একাংশ জ্যেষ্ঠ নেতা এতিয়া আঞ্চলিকতাবাদী দলটোৰ ভৱিষ্যতক লৈ সন্দিহান হৈ পৰিছে বিজেপিৰ গ্ৰাসত সোমাই পৰা অগপৰ কোনো ৰাজনৈতিক ভৱিষ্যত নাই বুলি পতিয়ন গৈছে বহুকেইগৰাকী জ্যেষ্ঠ নেতা আনকি বিধায়কো তেনে কেইবাগৰাকী নেতাই দল এৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ থকা কালত অগপ বিজেপিৰ মিত্ৰজোঁট এৰিবলৈ ওলোৱা এই ঘটনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দক্ষতা আৰু গ্ৰহণযোগ্যতাৰ প্ৰতিয়ে প্ৰশ্ন উত্থাপন কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চকুৰ সন্মুখতে আৰম্ভ হোৱা এই খহনীয়াই 2026ৰ ৰাজনীতি তল ওপৰ কৰাৰ পূৰ্ণ সম্ভাৱনা বহন কৰিছে।